নমস্কাৰ বন্ধুসকল মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকে বিচাৰিছিল যে পাৰ্ট বি ৰ চেপ্তাৰ ছেভেনৰ কুৱেশ্যন আনচাৰসমূহ লাগে গতিকে মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ যিবোৰ প্ৰিভিয়াছ ইয়েৰত আহিছিল আৰু যিবোৰ ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণেও সেইবোৰ কুৱেশ্যন আনচাৰ লৈ আহিছোঁ গতিকে তোমালোকে ভালদৰে ভিডিঅ'টো চোৱা ত' প্ৰথম কুৱেশ্যন আঞ্চলিক ৰাজনৈতিক দলসমূহৰ উত্থানৰ কাৰণসমূহ দেখুওৱা উত্তৰ ভাৰতীয় ৰাজনৈতিক দলীয় ব্যৱস্থাত আঞ্চলিক ৰাজনৈতিক দলৰ অভ্যুথান এটা মন কৰিবলগীয়া বহিষ্টিক ৰাজনৈতিক দলসমূহে ৰাজ্যসমূহৰ ৰাজনৈতিক আদি বিভিন্ন সমস্যাৰ জোৰা মাৰিবৰ বাবে এই দলসমূহ হ'ল এক নম্বৰ কেন্দ্ৰীয় চৰকাৰৰ অৱহেলা তেওঁ উত্তৰ ভাৰতৰ কেন্দ্ৰীয় চৰকাৰে ইয়াৰ অংগ ৰাজ্যসমূহৰ প্ৰতি সমানে সহানুভূতিশীল নহয় অৰ্থাৎ কেতবোৰ ৰাজ্যক অৱহেলা কৰি মাহিমাকৰ দৰে ব্যৱহাৰ কৰে যাৰ বাবে মানে আঞ্চলিক দলৰ অসমতা ভাৰতবৰ্ষৰ সকলোবোৰ ৰাজ্য সমানভাৱে অৰ্থনৈতিক ক্ষেত্ৰত আগবাঢ়িব পৰা নাই এই ক্ষেত্ৰত কেতবোৰ ৰাজ্য যথেষ্ট আগবঢ়াম আনহাতে কিছুমান অতি হয় পিছপৰা ইয়াৰ ফলশ্ৰুতিত পিছপৰা অঞ্চলসমূহৰ স্থানীয় নেতাসকলে সুবিধা গ্ৰহণ কৰি অঞ্চলটোৰ জনসাধাৰণৰ মনত আঞ্চলিকতা ভাৱৰ মনোভাৱ জগাই তুলি নিজকে অঞ্চলটোৰ নেতা হিচাপে প্ৰতিপন্ন কৰিছে তিনি নম্বৰ ধৰ্মীয় কাৰণ ভাৰতবৰ্ষত কেতিয়াবা ধৰ্মক উৎস হিচাপে গ্ৰহণ কৰি আঞ্চলিক ৰাজনৈতিক দল গঠন কৰা পৰিলক্ষিত হয় একোটা অঞ্চলত একে ধৰ্মাৱলম্বী লোকসকল একগোট কালক্ৰমত আঞ্চলিক ৰাজনৈতিক দলত পৰিণত হয় নেক্সট ভাষা ভাৰতবৰ্ষত ভাষাৰ ভিত্তিত আঞ্চলিক ৰাজনৈতিক দল গঠন হোৱা দেখা যায় ভাৰতবৰ্ষত ভিন্ন ভাষা ভাষী লোকৰ বাসস্থান কেন্দ্ৰীয় চৰকাৰ নাইবা ৰাজ্যিক চৰকাৰে কোনো এটা বিশেষ ভাষা জাপি দিব বিচাৰিলে সেই অঞ্চলৰ লোকসকলে অস্তিত্ব ৰক্ষাৰ্থে একগোট হৈ আঞ্চলিক দলত ৰূপান্তৰ হয় ত' পাঁচ নম্বৰ নেতাসকলৰ মাজত ৰাজনৈতিক উচ্চবিলাক তো আঞ্চলিক ৰাজনৈতিক দল গঠনৰ আন এটা কাৰণ হ'ল ৰাষ্ট্ৰীয় দলৰ বিশেষ স্থান নোপোৱা নাই বা আশা কৰা হিচাপে উচ্চ পদ লাভ কৰিব নোপোৱা নেতাসকলে আঞ্চলিক দল গঠন কৰে ছয় নম্বৰ ৰাষ্ট্ৰীয় ৰাজনৈতিক দলসমূহৰ দুৰ্বলতা তো ভাৰতবৰ্ষত বাওঁপন্থী দলবোৰৰ বাহিৰে আন ৰাজনৈতিক দলসমূহৰ দলীয় অনুশাসনৰ দুৰ্বলতাৰ সুযোগ গ্ৰহণ কৰি দলীয় সদস্যসকলে সঘনে দলতে দল পৰিৱৰ্তন আৰু দুৰ্নীতিত লিপ্ত হোৱা এইবোৰ দুৰ্বল হৈ পৰিছে তাৰ ফলতো আঞ্চলিক দল গঠন হৈছে নেক্সট কুৱেশ্যন ভাৰতৰ আঞ্চলিক ৰাজনৈতিক দলৰ প্ৰয়োজনীয়তাৰ সপক্ষে দুটা যুক্তি দিয়া এই উত্তৰ দুটা যুক্তি হ'ল এক নম্বৰ ভাৰতৰ সকলো অঞ্চলৰ প্ৰতি কেন্দ্ৰীয় চৰকাৰে সমভাৱে গুৰুত্ব প্ৰদান নকৰে যাৰ ফলত কেতবোৰ অঞ্চল উন্নয়নৰ দিশত পিছ পৰি যায় সেয়ে পিছপৰা অঞ্চলৰ উন্নয়নৰ বাবে আঞ্চলিক ৰাজনৈতিক দলৰ প্ৰয়োজনীয়তা আছে দুই নম্বৰ ভাৰতৰ সকলো ৰাজ্য অৰ্থনৈতিক দিশত সমান আগবঢ়া নহয় যাৰ ফলত ৰাজ্যসমূহৰ মাজত অৰ্থনৈতিক তাৰতম্য দেখা যায় সেয়ে অৰ্থনৈতিকভাৱে অনুন্নত ৰাজ্যসমূহৰ ক্ষেত্ৰত আঞ্চলিক দলৰ যথেষ্ট প্ৰয়োজনীয়তা আছে ত' নেক্সট কুৱেশ্যন জম্মু আৰু কাশ্মীৰক বিশেষ মৰ্যাদা প্ৰদান কৰা দুটা বিশেষ ব্যৱস্থা কি আছিল তৰ এক নম্বৰ পৃথক সংবিধান আৰু নিজস্ব পতাকা দুই নম্বৰ অধিক স্বায়ত্বতা শাসন প্ৰদান দুটা আছিল তো নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যন ভাৰতীয় সংবিধানৰ তিনিশ সত্তৰনাং অনুচ্ছেদৰ তাৎপৰ্যবেক্ষা কৰা ত' উত্তৰ ভাৰতীয় সংবিধানৰ তিনিশ সত্তৰনাং অনুচ্ছেদটো বিশেষভাৱে তাৎপৰ্যপূৰ্ণ কিয়নো সংবিধানত এই অনুচ্ছেদটোৰ জৰিয়তে জম্মু কাশ্মীৰক বিশেষ মৰ্যাদা প্ৰদান কৰা হৈছিল এই অনুচ্ছেদটোৰ জৰিয়তে জম্মু কাশ্মীৰক ভাৰতবৰ্ষৰ ঐন ৰাজ্যৰ তুলনাত অধিক স্বায়ত্বতা দিয়া হৈছিল তিনিশ সত্তৰনাশ অনুচ্ছেদ অনুসৰি জম্মু কাশ্মীৰৰ নিজস্ব সংবিধান আৰু পতাকা আছিল তাৰোপৰি কেন্দ্ৰীয় সূচী আৰু সমৱৰ্তী আইন প্ৰণয়ন কৰাৰ ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰে অন্য ৰাজ্যবোৰৰ দিশত যিদৰে হস্তক্ষেপ কৰিব পাৰে জম্মু কাশ্মীৰৰ ক্ষেত্ৰত তেনে কৰিব নোৱাৰিছিল এনে ব্যৱস্থা জম্মু কাশ্মীৰক বিশেষ ৰাজ্যৰ মৰ্যাদা দিছিল বিচ্ছিন্নাবাদী আন্দোলনবোৰলৈ কি বুজাম উত্তৰ পূব ভাৰতৰ বিচ্ছিন্নতাবাদী আন্দোলনৰ বিষয়ে চমুকৈ লিখাম তেওঁ উত্তৰ যেতিয়া কোনো এখন ৰাজ্যৰ কিছুসংখ্যক জনগোষ্ঠীয়ে স্বাধীন সাৰ্বভৌম ৰাষ্ট্ৰ গঠনৰ বাবে সশস্ত্ৰ বিদ্ৰোহৰ পৰা অৱলম্বন কৰি দেশৰ অখণ্ডতা আৰু সাৰ্বভৌমতাৰ প্ৰতি ভাবুকিৰ সৃষ্টি কৰিব পাৰে তাকে বিচ্ছিন্নতাবাদী আন্দোলন বোলে উত্তৰ পূব ভাৰতৰ বিচ্ছিন্নতাবাদী আন্দোলনে ভাৰতবৰ্ষত এক প্ৰত্যাহ্বানৰ সৃষ্টি কৰি আহিছে এই বিষয়ে তলত চমুকৈ আলোচনা কৰা হ'ল নগা আন্দোলন উত্তৰ পূব ভাৰতত গঢ় লোটা বিচ্ছিন্নতাবাদী সংগ্ৰামৰ দিশত নগা বিদ্ৰোহীসকলে বাটকটীয়া হিচাপে গণ্য কৰিব পাৰি ঊনৈছশ একাৱন্ন চনতে অংগামী জাংপু ভিজৰ নেতৃত্বত একাংশ নগা বিদ্ৰোহীয়ে ভাৰতৰ বিৰুদ্ধে সশস্ত্ৰ সংগ্ৰাম গঢ়ি স্বাধীন নাগালেণ্ড গঠনৰ দাবী তোলায় ঊনৈছশ ছাপন্ন চনত ইজুৱে নগাসকলৰ এখন নিজা সংবিধানৰ সেনাৰে চৰকাৰ গঠনৰ ঘোষণা কৰে অৱশেষত ভাৰত চৰকাৰে ঊনৈছশ তেষষ্ঠি চনত স্বাধীন নাগালেণ্ড ৰাজ্য গঠন কৰি দিয়ে ঊনৈছশ পঁয়সত্তৰ চনত কিছুসংখ্যক নগা নেতাই শ্বিলং চুক্তিত কেন্দ্ৰীয় চৰকাৰৰ লগত চুক্তিবদ্ধ হ'ব কিন্তু এই চুক্তিয়ে সমস্যা সমাধান ভালদৰে কৰিব নোৱাৰাত নেশ্যনেল ছ'চিয়েলিষ্ট কাউঞ্চিল অফ নাগালেণ্ডৰ নামৰ এটা গোট সৃষ্টি কৰে আৰু বিভিন্ন দাবী উত্থাপন চলাই আছে তো নেক্সট মিজু আন্দোলন নাগালেণ্ডৰ দৰে উত্তৰ পূবৰ ঐন এখন পাৰ্বত্য ৰাজ্যত মিজোৰামতো সশস্ত্ৰ বিচ্ছিন্নতাবাদী আন্দোলনে এসময়ত ভাবুকিৰ সৃষ্টি কৰে সেই সময়ত মিজোৰামক লুচাই পাহাৰ নামেৰে জনা যায় সেই সময়ত একাংশ মিজুৱে ভাবিবলৈ আৰম্ভ কৰিলে যে তেওঁলোকে কোনোদিনে ব্ৰিটিছ ভাৰতৰ অংশ নাছিল আৰু সেয়ে তেওঁলোকে স্বাধীন ভাৰতৰো অংশ নহয় এই মনোভাৱ ঊনৈশ পঞ্চাশ চনত অধিক পুৰস্ফুত হয় পিছত নিগনিৰ সংখ্যা বৃদ্ধিৰ ফলত নাগালেণ্ডত দুৰ্ভিক্ষ হয় আৰু অসম চৰকাৰে এই দুৰ্ভিক্ষ ৰোধ কৰাত ব্যৰ্থ হয় সেয়েহে পুং লালডেংগাৰ নেতৃত্বত মিজো নেশ্যনেল ফেমাইন ফ্ৰণ্ট গঠন হয় আৰু পিছত মিজো নেশ্যনেল ফ্ৰণ্ট নামেৰে ই পৰিচিত হয় ঊনৈছশ ছিয়াশী চনত ভাৰত আৰু মিজোৰামৰ মাজত শান্তি চুক্তি সম্পাদিত হয় আৰু ঊনৈছশ সাতাশী চনৰ বিছ ফেব্ৰুৱাৰীত ই এখন সুকীয়া ৰাইজৰ মৰ্যাদা পায় নেক্সট অসম অসমতো ঊনৈছশ সত্তৰৰ দশকৰ শেষৰ পৰা বিচ্ছিন্নতাবাদী সশস্ত্ৰ আন্দোলন আৰম্ভ হয় ঊনৈছশ ঊনাশী চনৰ সাত এপ্ৰিলত শিৱসাগৰৰ ঐতিহাসিক ৰংঘৰৰ বাকৰিত সংযুক্ত মুক্তি বাহিনী অসম ইউনাইটেড লিবাৰেচন ফ্ৰণ্ট অফ আছাম বৰ্তমান আলফাৰ যে জন্ম হয় আৰু ই কেন্দ্ৰীয় চৰকাৰৰ শোষণৰ বিৰুদ্ধে সশস্ত্ৰ সংগ্ৰাম চলায় এই সংগ্ৰামৰ পৰিপ্ৰেক্ষিতত স্বাধীন অসম প্ৰতিষ্ঠা কৰাৰ পৰিপ্ৰেক্ষিতত স্বাধীন অসম প্ৰতিষ্ঠা কৰাৰ সংকল্পৰে হিংসাত্মক কাৰ্য সংঘটিত কৰে ঊনৈছশ বিৰাশী চনত অসম গণশক্তি সেনা নামৰ সংগঠনটোৱে আলফাত চামিল হয় উল্লেখযোগ্য যে এই সংগঠনে নিজকে কেতিয়াও বিচ্ছিন্নতাবাদী বুলি কোৱা নাই এওঁলোকৰ মতে অসম ভাৰতৰ অংগ নাছিল বৰ্তমান এই সংগটোৰ নাম হৈছে সংযুক্ত মুক্ত বাহিনী স্বাধীন হিচাপে নামাকৰণ কৰিছে উপযুক্ত ধৰণে বিচ্ছিন্নতাবাদী আন্দোলন সংগঠিত হৈছিল তো এইখিনি লিখিব লাগিব যদি চাৰি নম্বৰ থাকে বা ছয় নম্বৰ থাকে এইখিনি লিখিবা হৈ যাব ভাৰতৰ উত্তৰ পূব অঞ্চলৰ স্বতন্ত্ৰতা বা স্বায়ত্তসনৰ বিষয় হৈছে মুকলি খা কিন্তু মষ্ট ইম্পৰ্টেণ্ট যোৱাবাৰ আহিছে দুহেজাৰ তেইছত ত' উত্তৰ বৰ্তমানৰ ত্ৰিপুৰা আৰু মণিপুৰৰ বাদে উত্তৰ পূব ভাৰতৰ সমগ্ৰ অঞ্চল অসমত অন্তৰ্ভুক্ত আছিল ঊনৈছশ ষাঠি চনত অসমত অসমীয়া ভাষাক চৰকাৰী ভাষাৰ মৰ্যাদা দিয়াৰ বিচৰাত দি দিব বিচৰাত বঙালীসকল আৰু বিভিন্ন জনগোষ্ঠীৰ মাজত বিৰূপ প্ৰতিক্ৰিয়া পৰে যেতিয়া অসমীয়া ভাষা চৰকাৰী ভাষা হিচাপে ঘোষণা কৰা হৈছিল তেতিয়া এই পদক্ষেপে মূল সুঁতিৰ অসমীয়া আৰু জনগোষ্ঠীৰ মাজত ব্যৱধানৰ বৃদ্ধি কৰিলে ঊনৈছশ ষাঠিৰ দশকত লুচাই পাহাৰ মিজোৰামত গৰিও দুৰ্ভিক্ষ সদৃশ পৰিস্থিতিৰ নিয়ন্ত্ৰণৰ ক্ষেত্ৰত অসম চৰকাৰ ব্যৰ্থ হৈছিল এনে পৰিস্থিতিত জনগোষ্ঠীসমূহৰ নেতাসকলে পূব ভাৰত জনজাতীয় সংস্থা গঠন কৰে এই সংগঠনটো ঊনৈছশ ষাঠিৰ দশকত সৰ্বদলীয় পাৰ্বত্য সন্মিলনত পৰিণত হয় সংস্থাৰ জৰিয়তে তেওঁলোকে জনজাতীয় লোকসকলৰ বাবে পৃথক ৰাজ্যৰ দাবী উখাপন কৰিলে এই প্ৰক্ৰিয়াত পৰিণীতি স্বৰূপে কেন্দ্ৰীয় চৰকাৰে মেঘালয় অৰুণাচল প্ৰদেশ আৰু মিজোৰামক অসমৰ পৰা সুকীয়া ৰাজ্যৰ মৰ্যাদা প্ৰদানৰ লগতে মণিপুৰ আৰু ত্ৰিপুৰাকো ৰাজ্য হিচাপে উন্নীত কৰে এই পৃথক ৰাজ্যসমূহৰ গঠনৰ পিছতো বিশেষকৈ অসমত স্বায়ত্ত সহায়তৰ আজিও বিভিন্ন দাবীত আন্দোলন চলি আছে এই ক্ষেত্ৰত ব বড়ো কাৰ্বি মিচিং তিৱা আদি উল্লেখযোগ্য এই জনগোষ্ঠীসকলৰ আন্দোলন গণতান্ত্ৰিক আৰু হিংসাত্মক উভয়ৰে সংমিশ্ৰণ বুলিব পাৰি নেক্সট পেৰেগ্ৰাফ লিখিবা এই আন্দোলনৰ ফলস্বৰূপে অসম তথা উত্তৰ পূবৰ ৰাজ্যসমূহত জনগোষ্ঠীসমূহৰ মাজত সংঘাতৰো সৃষ্টি হৈ আহিছে অসমত বিশেষকৈ বড়ো জনগোষ্ঠীসকলে স্বশাসনৰ দাবীত আন্দোলন তীব্ৰ কৰি তোলে এই আন্দোলনৰ নেতাই একাংশ বড়ো নেতাই বড়ো সুৰক্ষা বাহিনী গঠন কৰে যি ঊনৈছশ চৌৰান্নব্বৈ চনত নেশ্যনেল ডেম'ক্ৰেটিক ফ্ৰণ্ট অফ বড়োলেণ্ড এন ডি এফ বি ফুল মিনিং আহিব পাৰে দেই চাবা হিচাপে সলনি হয় ইয়াৰ উপৰি বড়ো লিবাৰেচন টাইগাৰ স্পৰ্টছ নামৰ আন এটা সশস্ত্ৰম সংগঠন গঠন কৰিছিল ঊনৈছশ তিৰান্নব্বৈ চনৰ বিছ জানুৱাৰীত বড়ো চুক্তি স্বাক্ষৰিত হয় আৰু এই চুক্তি মৰ্মে বড়োলেণ্ড টেৰিটৰিয়েল এৰিয়া ডিষ্ট্ৰিক্ট গঠন হয় বি টি এ ডি ত' তোমালোকে এইখিনি লিখিব লাগিব স্বায়ত্ত শাসনৰ ক্ষেত্ৰত ছয় নম্বৰৰ কাৰণে আহে নহয় বা চাৰি নম্বৰৰ কাৰণে তো তোমালোকে ভালদৰে লিখিবা এতিয়া নেক্সট কুৱেশ্যন চাওক ত' নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যন আঞ্চলিকতাবাদ বুলিলে কি বুজাম ইয়াৰ সমস্যাসমূহ কেনেদৰে দূৰ কৰিব পাৰি তো এইটো দুহেজাৰ বাইছ চনত আহিছিল আমি পৰীক্ষা দিয়া বাৰত গতিকে তোমালোকে ভালদৰে লিখিবা এইটো আঞ্চলিকতাবাদ মানে কি ওপৰত আছে এতিয়া নেক্সট ইয়াৰ মানে সমস্যাসমূহ কেনেদৰে দূৰ কৰিব পাৰি তাৰ ওপৰত ব্যৱস্থাসমূহ কি কি নেক্সট পেজত দি আছোঁ এক নম্বৰ চোৱা আঞ্চলিকতাবাদে যাতে চৰম সীমা অতিক্ৰম কৰি দেশলৈ বিপদ কঢ়িয়াই আনিব নোৱাৰে তাৰ বাবে দেশৰ অৰ্থনীতিৰ পৰিকল্পনাৰ ওপৰত বিশেষ দৃষ্টি ৰখাৰ প্ৰয়োজন তো দুই নম্বৰটো চোৱা আঞ্চলিকতাবাদ সমস্যাটো সমাধান কৰিবলৈ হ'লে কেন্দ্ৰীয় চৰকাৰে সীমামূৰীয়া অঞ্চলৰ প্ৰতি থকা অৱহেলিত আৰু দমনমূলক মনোভাৱ ত্যাগ কৰিব লাগিব তিনি নম্বৰ সমগ্ৰ দেশৰ সমন্বয়ৰ ওপৰত গুৰুত্ব প্ৰদানৰ লগতে উদ্যোগবোৰ মূল ভূখণ্ডতে কেন্দ্ৰীভূত কৰি নাৰাখি বিভিন্ন অঞ্চললৈ বিকেন্দ্ৰীভূত কৰিব লাগিব তেতিয়া আমি চাৰি নম্বৰ চাওঁ এইটো চাৰি নম্বৰ আৰু পাঁচ নম্বৰ তোমালোকে চিনি পাবাই পঢ়ি ল'বা নিজে এতিয়া নেক্সট আৰু বাকী দুটা চাওঁ ত' এইকেইটাও চিনি পাবা এইকেইটাও ভালদৰে স্ক্ৰীণশ্বট মাৰি লোৱা নাইবা প'জ কৰি লিখি ল'বা হৈ যাব এতিয়া আমি নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যন আৰু আছে চাওঁ তো নেক্সট কুৱেশ্যন চোৱা সংযুক্তিৰ আধাৰত টোকা লিখা ত' উত্তৰ তোমালোকে প্ৰথম পেৰেগ্ৰাফটো এনেকৈ লিখিবা যি যি আছে তোমালোকক ভালদৰে লিখি ল'বা এতিয়া নেক্সট পেৰেগ্ৰাফ কি আছে চাওঁ আমি তেওঁ নেক্সট পেৰিগ্ৰাফ হয় যে আন্দোলনটোৰ নেতৃত্ব বৰ্গই অধ অনুপ্ৰৱেশকাৰী বেংগলীসকলৰ আধিপত্য আৰু অশুদ্ধ ভোটাৰৰ তালিকাৰ বিৰুদ্ধে আন্দোলন আৰম্ভ কৰিছিল আন্দোলনকাৰীসকলৰ মতে ভোটাৰ তালিকাত লাখ লাখ বাংলাদেশী নাম অন্তৰ্ভুক্ত কৰা হৈছে সেয়েহে ঊনৈশ ঊনৈছশ একাৱন্ন চনৰ পিছত অহা সকলো বিদেশীয়ে অসম ত্যাগ কৰিব লাগিব বুলি তেওঁলোকে দাবী উত্থাপন কৰিছিল তেওঁ দাবী কৰিছিল তাৰপিছত বাকীখিনি তোমালোকে ইয়াত আছে চিনি পাবাই সেইখিনি নিজে চাই ল'বা আৰু ইয়াৰ অন্য ব্যৱস্থাসমূহ কি কি আছিল মই দি আছোঁ এক নম্বৰ অবৈধ প্ৰজন প্ৰৱজনকাৰীক ভোট দিয়াৰ অধিকাৰৰ পৰা বঞ্চিত কৰা দুই নম্বৰ ভাৰত বাংলাদেশ সীমাত উচ্চ কাচা তাৰৰ বেৰা নিৰ্মাণ কৰা তিনি নম্বৰ অসম আন্দোলনৰ সময়ৰ নিষ্ঠুৰতা প্ৰদৰ্শন কৰা পুলিচ আৰু অন্যান্য চৰকাৰী বিষয়ক শাস্তি প্ৰদান কৰা চাৰি নম্বৰ নিৰ্ভল ভোটৰ তালিকাৰ ওপৰত ভিত্তি কৰি পুনৰ জিলা নিৰ্বাচন অনুষ্ঠিত কৰা এনেদৰে অসম চুক্তিৰ জৰিয়তে এই কাৰ্যসমূহ সম্পাদন কৰি অসমৰ ৰাজনীতি বিকাশ সাধন কৰিছিল এই ঐতিহাসিক অসম চুক্তি ত' তোমালোকৰ এনেদৰে ভালদৰে লিখিবা আজিলৈ ভিডিঅ'টো এইখিনিয়ে আছিল যদি ভিডিঅ'টো ভাল পালে এটা লাইক কৰি দিবা কমেণ্টত জনাবা আৰু কি কি প্ৰয়োজন হৈছে আৰু চেনেলটো প্লিজ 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 ছাবস্ক্ৰাইব কৰি দিবা আৰু অন্য বাকী থকা চেপ্তাৰসমূহো মই ভালদৰে লৈ আহি আছোঁ আৰু তোমালোকে ভালদৰে পঢ়িবা আশা কৰোঁ ৰিজাল্ট ভালেই হ'ব সকলোৰে গতিকে এইখিনিয়ে আছিল ধন্যবাদ